গুড মৰ্ণিং এভৰিওৱান। আজিৰ পাঠ সুস্থ জীৱনবোধ গঠনত অধ্যয়নৰ ভূমিকা, অধ্যায় 7। মই যোৱা ক্লাছত তোমালোকক ইয়াৰ দুটা পেৰাগ্ৰাফ বুজাইছিলোঁ। আজি ছেকেণ্ড পেৰাগ্ৰাফৰ লাষ্ট লাইনৰ পৰা তোমালোকে চাবা। আজিৰ পৰা 2 নিযুত বছৰমানৰ আগতেহে জন্তুৰ হাড়ৰ পৰা অস্ত্ৰ তৈয়াৰ কৰিব শিকিছিল মানুহে। আজিৰ পৰা 2 নিযুত বছৰমানৰ আগতেহে, তেতিয়াও কিন্তু আধুনিক মানৱৰ উদ্ভৱ হোৱাই নাছিল। হৈছিল এতিয়াৰ পৰা 35,000 বছৰ মানুহৰ পূৰ্বেহে। তাৰপিছতো জানো কম দূৰ বাট আগুৱাই আহিছে মানুহে। 15,000 বছৰ আগতেও গুহাত বাস কৰিছিল, চিকাৰ কৰি খাইছিল, গুহাত আঁকিছিল বিভিন্ন ছবি, আৰু গছৰ পৰা গুটি পৰি যে গছ গজে খাদ্যৰ অন্বেষণত ঘূৰি নুফুৰি, সেইদৰে গুটি সিঁচি গছ গজাই একে ঠাইতে থাকিও গছৰ ফল বা অন্য বীজ খাব পাৰি, মানে যাক কোৱা হয় খেতি কৰা, প্ৰকৃতিৰ মাজত থাকিও এই কথাষাৰ মানুহে শিকাৰ কথাটোত 7-8,000 বছৰমানৰ আগৰ ঘটনাহে। তেনেদৰে খেতি খোলা কৰি খাবলৈ শিকাৰ পিছতো গাঁও হ'ল, চহৰ হ'ল, গঢ় লৈ উঠিল বিভিন্ন সভ্যতাই। যদিও তাৰ বহু আগতে মানুহেও নাও বাবলৈ শিকিছিল, বশ কৰিছিল বিভিন্ন জন্তুক, মানে আদিম মানুহৰ জীৱন প্ৰণালীৰ বিষয়ে কৈছে। আদিম মানুহৰ জীৱন প্ৰণালী সিহঁতে কি কৰিছিল, গছৰ পৰা গুটি পৰি যে গছ গছে খাদ্য অন্বেষণত ঘূৰি নুফুৰি, সেইদৰে গুটি সিঁচি গছ গজাই একে ঠাইতে থাকিও গছৰ ফল বা অন্য বীজ খাব পাৰি, মানে যাক কোৱা হয় খেতি কৰা, এইবোৰ বস্তু সিহঁতে দেখি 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 অভিজ্ঞতা কৰি কৰি সিহঁতে মানুহে শিকিছিল। সেই কথাখিনি ইয়াতে বিৱৰণ দিয়া হৈছে। এতিয়াতো মানুহে বেছ চমকপ্ৰদ উন্নতি কৰিছে। আজিৰ মানুহে বহুত উন্নতি সাধন কৰিবলৈ সক্ষম হৈছে, কাৰণ এতিয়া হৈছে বিজ্ঞানৰ যুগ। বিজ্ঞানৰ ন ন আৱিষ্কাৰে মানুহক উন্নতিৰ জখলাত ধাপে ধাপে আগুৱাই যাবলৈ সহায় কৰিছে। তাৰে কিছুমান ইয়াতে উদাহৰণ দাঙি ধৰিছে, তোমালোকে মন দি শুনিবা। ক্ষুদ্ৰ পৰমাণুৰ বিস্ফোৰণ ঘটাই বিপুল শক্তি আহৰণ কৰিছে, মহাকাশত ভৰি থৈছে। ইয়াতে কৈছে যে মহাকাশত ভৰি থোৱাই নহয়, এনে মহাকাশযান প্ৰেৰণ কৰিছে যিয়ে নেকি সৌৰজগতৰ সীমা চেৰাই গৈ অনন্ত মহাশূন্যৰ পৰা নিয়মিত চাঞ্চল্যকৰ তথ্য যোগাৰ ধৰিব পাৰিছে। মহাকাশত, আকাশত, সৌৰজগতৰ পাৰ হৈ সেই মহাকাশৰ বিভিন্ন ধৰণৰ তথ্য আমাক মানৱ সমাজক দিবলৈ মানুহে সক্ষম হৈছে। 50 বছৰ আগতেও আমি পূজা কৰা কবিয়ে অলেখ কল্পনা কৰা জোনবাইজনীৰ বুকুত ভৰি থৈ তাৰ পৰা শিলবালি আদি কঢ়িয়াই আনিছে। জোনবাই আমি দেখিবলৈ পোৱা, জোনবাইৰ বুকুত থৈ তাৰ পৰা শিলবালি কঢ়িয়াই আনিছে। আমাৰ জীৱনক অত্যন্ত প্ৰভাৱিত কৰি বুলি ভাবি অহা মংগল গ্ৰহকো জয় কৰিছে। মংগল গ্ৰহটো আনকি মানুহ যাবলৈ সক্ষম হৈছে। এইবোৰ হৈছে বিজ্ঞানৰ সহায়ত মানুহে উন্নতিৰ জখলাত আগুৱাই যাবলৈ কি পাইছে, সুবিধা পাইছে। দেখাতে এয়া এক বৈপ্লৱিক ঘটনা, শুনিলে আমাৰ আচৰিত লাগে, অথচ এই ঘটনাবোৰ আমাৰ চকুৰ আগতে ইমানেই নিৰন্তৰ ঘটিব লাগিছে। ফলত আমাৰ ভাৱ হৈছে যেন প্ৰত্যেকটোৱে একোটা সতুষ্য ঘটনা, একোটা অনিবাৰ্য অৱধাৰিত কাৰবাৰ, সেয়ে ভৱিষ্যতৰ প্ৰত্যাশাও আমাৰ নিতৌ বাঢ়িছে। এই বস্তুবোৰ আমাৰ দৈনন্দিন জীৱনত আমি যি দেখি আছোঁ, আমাৰ দেখাত কি লাগে, আমাৰ চকুৰ আগতেই আমাৰ হৈছে। আমি কি হ'ব, যিজন একেবাৰে তুচ্ছ ঘটনা বুলি ভাবোঁ আমি। আমি এইবিলাক দেখি দেখি ভাবিছোঁ আমাৰ ইমান ডাঙৰ বস্তু মানুহে কৰিবলৈ সক্ষম হৈছে, মহাকাশত গৈছে, মংগল গ্ৰহত গৈছে, আমি দেখাতে আমাৰ একোটা তুচ্ছ ঘটনা যেন লাগে, একোটা অনিবাৰ্য অৱধাৰিত কাৰবাৰ চলিয়েই আছে। সেয়ে ভৱিষ্যতৰ প্ৰত্যাশাও আমাৰ নিত্যও বাঢ়িছে। ভৱিষ্যতে আৰু আমি কি কৰিম, আমি আৰু কি উন্নতি কৰিব পাৰিম, আমাৰ আশাবিলাক, প্ৰত্যাশাবিলাক আমাৰ বাঢ়ি আছে। কিন্তু ভৱিষ্যতলৈ চকু নিদি অতীতলৈ চাওঁচোন, সেই লিখকে ইয়াতে কৈছে আমি ভৱিষ্যতৰ কথা চকু নিদি এবাৰ আমি অতীতৰ কথা ভাবিম বুলি কৈছে।
তেতিয়া দেখা পাম যোৱা 10 বছৰত মানুহৰ চিন্তা চেতনা আৰু জ্ঞানৰ যি বিকাশ ঘটিছে তাৰ তুলনাত পূৰ্ববৰ্তী 40,000 বছৰমানৰ বিকাশ তেনে নগণ্য। এই যোৱা 10 বছৰত মানুহৰ যিমান পৰিৱৰ্তন হৈছে যিমান উন্নতি হৈছে তাৰ তুলনাত পূৰ্ববৰ্তী 40,000 বছৰৰ বিকাশ তেনে নগণ্য। আৰু আমাৰ বুধাৰে অৱশ্যে সঠিক হিচাপটো এজন নিখুঁত গণিতজ্ঞহে কৰিব পাৰিব। এজন নিখুঁত গণিতজ্ঞহে ইয়াৰ হিচাপ কৰিব পাৰে বুলি কৈছে লিখকে। আনুপাতিক হিচাপ কৰিলে হয়তো দেখা যাব যে 40,000 বছৰত হোৱা পৰিৱৰ্তনৰ তুলনাত বিগত 10 বছৰত মানুহে সাধনা কৰা প্ৰগতিৰ হাৰ দুগুণৰো অধিক। আজিৰ এই 10 বছৰত যিমান উন্নতি হৈছে 40,000 বছৰ বিকাশ তেনে নগণ্য বুলি কৈছে। তাৰ কাৰণ এইটোৱেই যে আমাৰ সকলো অধ্যয়নৰ অভিজ্ঞতা নিৰ্ভৰ কৰে পূৰ্বপুৰুষসকলৰ অভিজ্ঞতা আৰু অধ্যয়নৰ আধাৰত। পূৰ্বপুৰুষসকলৰ অধ্যয়ন আৰু অভিজ্ঞতাৰ আধাৰত কি হয় আমাৰ সকলো অধ্যয়ন আৰু অভিজ্ঞতা নিৰ্ভৰ কৰে পূৰ্বপুৰুষসকলৰ অভিজ্ঞতা আৰু অধ্যয়নৰ আধাৰত। উদাহৰণস্বৰূপে তেওঁ কৈছে যে গছত উঠা কথাটোৱে ধৰা হওক, আমি জানো যে গছত পকাব পাৰি বা গছত পকালে বহু কাম কৰিব পাৰি, এই যেন ফল পাৰিব পাৰি, খৰি কাটিব পাৰি, কিন্তু সেইবুলি গছৰ ঠুনুকাডালত আমি নুঠো। এতিয়া উদাহৰণ দিছে যে আমি যে মানুহে যে গছত উঠিব শিকিলে তাৰ আগতে আগৰ মানুহবিলাকে গছত উঠি কি কৰিছিল, বহুবাৰ পৰিছিল, গছত উঠিছিল, ঠুনুকাডালত উঠিছিল, ঠুনুকাডালত উঠিলে যে মানুহ পৰি যায় সেই কথাও সিহঁতৰ অভিজ্ঞতা হৈছিল। তাৰপিছত মানুহে অকল ঠুনুকাত নুঠি ক'ত উঠে, গছত উঠে। গতিকে তেনেকুৱা ঠুনুকাডালত উঠি কি হৈছিল, মানুহৰ হাত ভৰি ভাগিছে আৰু হয়তো মৃত্যুমুখতো পৰিছে। তেনেদৰে চৰাই ডেউকা মেলি উৰে বাবে আমি নিজৰ দুপিনে কিবা কিবাকৈ দুখন ডেউকা বনাই লৈ ওখ ঘৰ বা গছৰ জঁপিয়াই পৰা উৰাব চেষ্টা কৰিব নোৱাৰোঁ, কিয়নো তেনেদৰে উৰিবলৈ গৈ বহু মানুহ মৰিছেও। আগৰ কালত চৰাই যদি উৰিব পাৰে আমি ক'ব নোৱাৰোঁ, চৰাইৰ নিচিনাকৈ উৰিবলৈ গৈ হয়তো মানুহ মৃত্যুমুখত পৰিছিল, হয়তো আঘাতপ্ৰাপ্ত হৈছিল, সেইকাৰণে চৰাইৰ নিচিনাকৈ উৰিব নাযায়। মানুহে যে আমি চৰাই হ'ব নোৱাৰোঁ, গতিকে তেনেস্থলত কি কৰিছিল, কিন্তু মানুহে উৰাৰ চেষ্টা বন্ধ কৰা নাছিল, সেই সময়ত গ্লাইডাৰ নিৰ্মাণ কৰি মানুহ উৰিছিল। আজিলৈ মই ইয়াতে এৰিছোঁ। নেক্সট ক্লাছত ইয়াৰ পৰা মই তোমালোকক পঢ়াম পিছৰখিনি। ইয়াৰ পৰা মই যিখিনি কুৱেশ্যন আছে যিহেতু মানে কৰিবা। থেংক ইউ।